আনিছো কথা আমি উত্থাপন কৰিছো আৰু প্ৰস্তাৱ আনিছো ইয়াৰ ওপৰত আলোচনা হৈ আছে পক্ষে বিপক্ষে আলোচনা হৈছে মানে উপাধ্যক্ষ মহোদয় এই চৰ চাপৰি অঞ্চল ইনক্লুডিং মাজুলী 30-32 লাখ জনগণ ইয়াতে বসবাস কৰে আমি অকল সেই বৰছলা এখন গাঁৱৰ কথা আমি কোৱা নাই 30-32 লাখ জনগণ শদিয়াৰ পৰা ধুবীলৈকে বসবাস কৰা চৰ চাপৰিত যি জনগোষ্ঠী যি জাতিৰে নহওক কিয় সেইসকলৰ কথা সেইসকলৰ উন্নতিৰ কাৰণে আমি প্ৰস্তাৱ আনিছিলোঁ গতিকে চৰবিলাক যদি আমি কেটাগৰাইজ কৰোঁ কিছুমান পাৰ্মানেণ্ট চৰ আছে যেনেকুৱা মাজুলী আমাৰ যিটো আমাৰ গৌৰৱ ঐতিহ্য পাৰ্মানেণ্ট ঠিক মাজুলীৰ দৰে নহ'লেও আৰু কিছু চৰ আছে আপুনি বাগবৰৰ ৰামাপাৰা চৰ 100 বছৰ পুৰণি প্ৰাইমাৰী বিদ্যালয় আছে আৰু গভৰ্ণমেণ্ট স্বীকৃতিপ্ৰাপ্ত 100 বছৰ পুৰণি প্ৰাইমাৰী বিদ্যালয় আলোপতিত 75 ইয়াৰ্ছ হোৱা বিদ্যালয় আছে তো এই অঞ্চলবিলাক এতিয়াও আছে আমাৰ কাছুমাৰা আছে জনিয়াৰ কিছু চৰ জলেশ্বৰ ধুবুৰী আদি কৰি অসমত বিভিন্ন চৰ আছে যিবিলাক 30-40-50 বছৰে এই চৰবিলাক জাগাতে আছে গতিকে এইখিনি এটলিষ্ট আমি সাৰ্ভে কৰি জৰীপ কৰি তাৰ মাটি কিন্তু আমি এলট কৰিব পাৰোঁ আৰু এইখিনি মাটি যদি আমি এই চৰবাসীৰ হাতত তুলি দিওঁ আজি যি মাটি হাজাৰৰ মূল্যত তেখেতসকলে এজন আনজন ওচৰত বিক্ৰী কৰিছে যিহেতু তেখেতসকল মাটিৰ মালিক নহয় এইসকলক আমি যেতিয়া মাটিৰ মালিক বনাই দিম এইসকল সেই মাটিৰ গৰাকী হ'ব মাটিৰ তেখেতসকলক প্ৰয়োজনত বিক্ৰী কৰিব খুজিলেও লাখৰ দৰত তেখেতসকলে দাম পাব আজি সেইসকল মানুহ কিন্তু ইয়াৰ পৰা বঞ্চিত হৈ আছে আৰু যিখিনি মষ্ট টেম্পৰাৰী চৰ আপোনাৰ প্ৰত্যেক বছৰ ভাঙে সেইখিনি হয়তো জৰীপ কৰা প্ৰব্লেম আছে চাৰ্ভেৰ প্ৰব্লেম আছে আমি এইখিনি ক'ব যোৱা নাই কিন্তু যিখিনি পাৰ্মানেণ্ট ছেমি পাৰ্মানেণ্ট মাজুলীৰ লগত অসমৰ সেই গোটেইখিনি চৰ জৰীপ কৰি চাৰ্ভে কৰি মাটিখিনি এলট কৰিব লাগে প্ৰথম দাবী হ'ল আমাৰ এইটো দ্বিতীয়তে আমি লক্ষ্য কৰিছোঁ কিছুমান চৰ পিয়াৰে বুলি প্ৰস্তাৱ দিয়া হৈছে চৰত মেকুৰী এটা পাবলৈ নাই শিয়াল এটা হোৱা দিবলৈ নাই এনেকুৱা এটা অৱস্থা বানপানী হ'লে একো থাকিব নোৱাৰে তাতে ৰিজাৰ্ভ ফৰেষ্টৰ কাৰণে প্ৰস্তাৱৰ মই ভাবোঁ বিশেষ অৰ্থ নাথাকে গতিকে যদি চৰৰ মাটিক ৰিজাৰ্ভ ফৰেষ্ট হিচাপে প্ৰস্তাৱ দিয়া হৈছে এই প্ৰস্তাৱখিনি বাতিল কৰি এই খেতিয়ক এই কৃষকসকল তেখেতসকলৰ হাতত এই মাটিখিনি থাকিব দিব লাগে মাননীয় উপাধ্যক্ষ মহোদয় স্কুল শিক্ষাৰ কথা আমি কৈছোঁ চৰত যদি আপুনি লিটাৰেচি ৰেট চায় এইবিলাকতো চাৰ্ভে নহয় চৰ এৰিয়া ডেভেলপমেণ্ট বৰ্ডৰ পৰা 2002-03 চনত যিটো চাৰ্ভে হৈছিল সেই হিচাপে মাত্ৰ 15.16% অল শিক্ষাৰ হাৰ অসমৰ এই চৰ অঞ্চলবিলাকত 2022-23 2022-23 যদি আপুনি যায় 15-30% হ'ব নহ'বই কিজানি মানি ল'লো 30% হ'ল অসমৰ শিক্ষাৰ হাৰ 80-82% তাতে যদি এই 32 লাখ জনগণ বসবাস কৰা অঞ্চলত 25-30% যদি শিক্ষাৰ হাৰ হয় সেইসকলে সেইসকলৰ কাৰণে আমি অসমখন পিছুৱাই থাকিম য'ত আমাৰ শ্লোগান আমাৰ ৰাজ্যখনক আমি 5খন ডেভেলপ ষ্টেটৰ ভিতৰত আমি লৈ যাম তো 1/3 পপুলেশ্যনৰ এটা গ্ৰুপ 32 লাখ জনসংখ্যা বসবাস কৰা এটা অঞ্চল সেই অঞ্চলত যদি শিক্ষাৰ হাৰৰ এই দুৰৱস্থা থাকে ৰাজ্যখন আমি কেতিয়াও টপ 5ৰ ভিতৰত আমি লৈ যাব নোৱাৰিম গতিকে এই অঞ্চলবিলাকত বহুত ভেঞ্চাৰ স্কুল আছে শিক্ষক বন্ধুসকলে 20-25 বছৰ কাম কৰিছে গোটেই অসমৰ লগত গতিকে আমাৰ চৰকাৰে কৰিব পাৰে আইনখন এমেণ্ড কৰি ভেঞ্চাৰ স্কুলৰ 20-25 বছৰ কাম কৰা এই শিক্ষকসকল তেখেতসকলৰ স্কুলখিনি যদি লৈ লোৱা হয় চাহবাগান অঞ্চল বা চৰ চাপৰি অঞ্চলৰ বিদ্যালয়খিনিক প্ৰায়োৰিটি মই গোটেই অসমৰ কথা কৈছোঁ যিয়া ভেঞ্চাৰ স্কুল আছে তাৰ লগত যিহেতু চৰৰ ওপৰত আজি আলোচনা বাগান আৰু চৰ বা পাহাৰ আৰু ডিপ্ৰাইভড যি এৰিয়া আছে এই অঞ্চলৰ স্কুলবিলাকত আইনটো এমেণ্ড কৰি এই স্কুলবিলাক বিদ্যালয়খিনি যদি আমি ফেজ ৱাইজ লৈ লওঁ তেতিয়াহ'লে শিক্ষাৰ হাৰ বাঢ়িব আৰু যদি আমি সন্তুষ্ট থাকোঁ চৰকাৰে নহয় এই অঞ্চলবিলাকত 20-25% শিক্ষাৰ হাৰ থাকক তেতিয়াহ'লে আমাৰ টপ 10ৰ ভিতৰত লৈ যোৱা এইটো জুমলা জুমলাই হৈ থাকিব বাস্তৱত কিন্তু এটা কথা চৰ অঞ্চলতো পানীয়ে যেতিয়া হেৰি কৰিছে বাৰিষা পাৰ্মানেণ্ট চৰৰ কথা কৈছো স্কুলটো নাথাকে থাকে তাত আপোনাৰ এডুকেশ্যনৰ কিবা আইডিয়া আছে নেকি মানৱতক মহোদয় মই কৈছো কেনেকৈ ধৰণৰ চৰ ইলিটাৰেচি মানে বাগমাৰা চৰ আপোনাৰ এনেকা গৈ কদমতল চৰ ৰামাপাৰা চৰ মোৰ জনিয়াৰ গোবিন্দপুৰ চিতুলি এই কাদং এইবিলাক চৰ এলেকা আছে আৰু এইবিলাক ইমান টেম্পৰাৰী নহয় তাতে স্কুল আছে মানুহে প্ৰাইভেট কৰিছে মানুহে উপাধ্যক্ষ মহোদয় কিছুমানে মজাক কৰিছে কৰি থাকক চৰৰ পৰা ডক্টৰ ওলাই আছে চৰৰ পৰাও এছিষ্টেণ্ট প্ৰফেচাৰ হৈ আছে চৰৰো বহুত এনেকুৱা আছে এটা ঘৰত 2-3 জন কৰি ডক্টৰ হৈছে হয় কষ্ট হৈছে তেখেতসকলৰ
আমি এই কারণে কথা কইছো মোর কলগাছিয়া গাঁও একেবারে সরল লগত বেকি নদীর পারত আপনি ঘরত এক এক মিনিট আপনি এই আইডিয়াটোই দিয়ক যে তারপর কেনেকে ডক্টর উলাইছে তেনেকে সরকারি দিকে সরল লড়াছলিও হয় তেকে তো কামে সুবিধা দিব পারা নাই আজি সরল লড়াছলি ট্রাই করি আছে তেকে তো আইটিয়ান হবো তেকে তো ইউপিএসসি কোয়ালিফাইড করিব এসিয়াসত বহিব এই চিন্তা চর্চা করি তেকে তো আমাক কই আছে আমিও এই প্রচেষ্টা করি আছো কিন্তু অকলে নোয়ারিম এখন 26 জন বিধায়ক পজিটিভলি এই কথাটা চিন্তা করিব লাগিব যে সা জনগোষ্ঠী সর সাপরিত বসবাস করা এই সকলক আমি আগুয়াই লৈ যাব লাগিব যেবিলাক পার্মানেন্ট সর আছে মাননীয় উপাধ্যক্ষ মহোদয় এইবিলাক স্কুল আছে তাত আরামসে স্কুল বিলাক আমি প্রভিন্সিয়ালাইজ করিব পারো এই বিদ্যালয়খিনি আমি রাখিব পারো কোনো অসুবিধা মাননীয় মহোদয় নহয় মই হে করিছো কমিউনিকেশনের উপর চরত বহুত গ্যাপ ব্রিজ আজি গোয়ালপাড়া পৰা গুহাটি লৈকে ব্রহ্মপুত্রের মাজত ব্রিজ নাই আজি গুহাটির পৰা তিনচুকীয়ালৈকে আমার কিছু ব্রিজ হয়েছে আর যদি কোথাও প্রয়োজন আছে হব লাগে ইয়ার আমি বিরোধিতা নকরো গোয়ালপাড়া পৰা গুহাটিলৈকে প্রায় 200 কিলোমিটার ডিস্টেন্স গুহাটি হরাইঘাটর পৰা গোয়ালপাড়া ব্রিজ ইয়ার মাজত আমার বহরীর পৰা কাছুমারা বা বাগবরের পৰা আলোপতির পৰা দুই জায়গা যিকোনো একটা জায়গা সিলেক্ট করে ব্রহ্মপুত্রের উপর যদি ব্রিজ করিব পৰা যায় এই বৃহত্তর গোয়ালপাড়া বরপাটা আর কামরূপর এই সর অঞ্চলের মানুষ উপকৃত হব এই অঞ্চল বহুত আগবাড়ি যাব কইছো পিয়ারপর কথা মোক কইছো তো মাননীয় মহোদয় স্বাস্থ্যর কথা রিভারেন হসপিটাল আছে সর এলাকাবিলাক ডক্টর থাকিব নিবিচারে গভর্নমেন্টে পারে তেখেতকলক অলপ সুবিধা বেশিকে দি এই প্রভিজন আছে পাহাড়ত হক সরত হক চাবাগান অঞ্চলত হক ডক্টর সকলক যদি অলপ সুবিধা বেশিকে দি এই সর অঞ্চল বিলাকত পঠায় নিশ্চয় স্বাস্থ্যর ক্ষেত্রে তেখেতকলে ভাল কাম করিব আজি পপুলেশনের কথা কইছো আমি আমিও বিচার কন্ট্রোল হব লাগে আমি আট ভাই ককাই আছিল আমার প্রাক্তন মুখ্যমন্ত্রী ডাঙরিয়া আট ভাই ককাই আছিল কিন্তু আমার 8 জনের মাত্র 15 জন কিয় অ্যাওয়ারনেস হয়েছে শিক্ষা দীক্ষার কারণে আমি 8 জন ভাই ককার আমার মাত্র 15 জন 16 জন নহয় কিন্তু আমি 8 জন আছিল আমার প্রাক্তন মুখ্যমন্ত্রী সোনোয়াল ডাঙরিয়াও 8 ভাই ককাই আছিল তেখেতকলেও লড়া ছোৱালী কম গতি সরল মানুষ বিচারে যে পপুলেশন কন্ট্রোল করব কিন্তু তেখেতকলক শিক্ষা দীক্ষা দিব লাগিব সুবিধাখিনি তেখেতকলক দিব লাগিব চাকরি বাকরি সুবিধা দিব লাগিব চাহ বাগান আর সর এলাকাত তাহলে এই মানুষখিনি উঠি আহিব যেরকম উপাধ্যক্ষ মহোদয় মই হেক করেছো গতি আমি যেটা প্রস্তাব আনিছো মই ভাবো সরকার এটা গ্রহণ করি শিক্ষা স্বাস্থ্য কমিউনিকেশন আর মাটির অ্যালটমেন্ট আদি করে এইখানে গ্রহণ করে সরকারে করব বলে এটা 4.5 মিনিট আছে কমলাই।